নমস্কার, মই কল্পিতাই আপোনালোকক পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণালৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক ঘৰতে আমিনো কেনেকৈ চাকি সজাব পাৰোঁ তাকে দেখুৱাম বুলি ভাবিছোঁ। ইয়াৰ কাৰণে আমাক কি কি লাগিব চাওঁ আহকচোন। ইয়াৰ কাৰণে আমাক লাগিব চাকি, ঘট, প্লেট, ৰং, তামোল, গাখীৰৰ পেকেট আৰু এটা ভাল আঠা আৰু মেচ বক্স। চাকি আৰু ঘটত মই প্ৰথমতে বগা এক্ৰেলিক কালাৰ ইউজ কৰিছোঁ আৰু তাৰপিছতে ৰঙা, হালধীয়া, সেউজীয়া, গোল্ডেন কালাৰ এই গোটেইকেইটা কালাৰ কৰিছোঁ। আৰু গোল্ডেন কালাৰটো কৰোঁতে মই গোল্ডেন কালাৰৰ লগত গোল্ডেন যিটো মেটেলিক পাউডাৰ তাৰ লগত মই মিক্স কৰিছোঁ মিডিয়াম ওৱান। মই কালাৰ কৰিছোঁ অৰেঞ্জ কালাৰ আৰু প্লেটখনৰ মই যিটো ওলোটা চাইডটোতে কৰিছোঁ তাৰ চিধা চাইডটোত মই কালাৰ কৰা নাই, যিহেতু ওলোটা চাইডটোত চাকিখিনি থ'বলৈ বেছি সুবিধা হ'ব আৰু এটা হাইট পাব সেইটো কাৰণে। আৰু ইয়াতে ওলোটা চাইডটোতে মই ডিজাইন আঁকিবলৈ চেষ্টা কৰিছোঁ। ব্লেক জিৰ' নাম্বাৰ ব্ৰাছ ব্যৱহাৰ কৰিছোঁ মই, তাৰ কাৰণে কলাখিনি কৰিছোঁ আৰু সেউজীয়াখিনিও মই জিৰ' নাম্বাৰ ব্ৰাছৰ সহায়তে কৰিছোঁ আৰু মাজে মাজে মই চিচা লগাই গৈছোঁ। অকণমানি কলহটো মই ইয়াত হোৱাইট কালাৰ কৰি লৈছোঁ বেছ হিচাপে, তাৰপিছতে মই ইয়াত পিংক কালাৰ দিছোঁ। ইয়াত এক্ৰেলিক কালাৰ মই ব্যৱহাৰ কৰিছোঁ, কালাৰ কৰি হৈ যোৱাৰ পিছত অলপমান শুকাবলৈ দিছোঁ আৰু তাৰপিছতে আকৌ এবাৰ ইয়াৰ ওপৰত ডিজাইন বনাবলৈ চেষ্টা কৰিছোঁ। ডিজাইনখিনি দিওঁতে মই গোল্ডেন কালাৰ ইউজ কৰিছোঁ আৰু ইয়াত মই গ্লিটাৰ 3D গ্লিটাৰ ইউজ কৰা হৈছে আৰু মাজে মাজে সৰু সৰু এচ পেটাৰ্ণত অঁকা হৈছে, মাজে মাজে চাৰ্কল দিয়া হৈছে। মই এটা গাখীৰৰ পেকেট লৈছোঁ, গাখীৰৰ পেকেটটোত মই পাত আঁকিবলৈ চেষ্টা কৰিছোঁ আৰু তাৰপিছতে পাতখন কাটি দিছোঁ। ইয়াৰ পিছতে মই ইয়াত এক্ৰেলিক কালাৰ গ্ৰীণ কালাৰ কৰি দিছোঁ আৰু যিটোৱে মানে পাত হিচাপে দেখুৱাম। পাঁচখন পাত মই আঁকিছোঁ তেনেকৈ। এইখিনি ৰং কৰা হৈ যোৱাৰ পিছতে মই যিটো মেটচ বক্স আছিলে বক্সটো মাজতে ফিক্স কৰি লৈছোঁ। তাৰপিছত আঁকি থোৱা ঘটটো লাহেকৈ মই তাত বহাই দিছোঁ আৰু এটা ভাল আঠাৰ সহায়ত লগাই দিছোঁ আৰু চাকিকেইখনো চাৰিওফালে সজাই দিছোঁ। ইয়াৰ পিছতে মই পাতকেইখন লগাই দিম। এতিয়া পাতকেইখন মাজৰ পৰা অলপমান পাতখন মাজভাগৰ পৰা ভাঁজ এটা দিম যাতে পাতখন তলফালে ওলমি থকা নিচিনাকৈ দেখাম। এনেকৈ লাহে লাহে দেখুৱাই দিয়াৰ নিচিনাকৈ মই হেৰি কৰিছোঁ আৰু লাহে লাহে আঠা লগাই লগাই পাঁচখিলা পাত মই ইয়াত লগাই গৈছোঁ। এইটো চিনি পাইছেই নহয় সকলোৱে, এইটো তামোল হয়। ঠিক আছে, এতিয়া তামোলটো মই কি কৰিম, বাকলিখিনি গুচাই ল'ম। ইয়াৰ পৰা যিখিনি পানী আছে পানীখিনি উলিয়াই বাকলি গুচাই ল'ম। তাৰপিছতে ইয়াত মই ব্ৰাউন কালাৰ কৰিম, এক্ৰেলিক কালাৰ, ব্ৰাউন এক্ৰেলিক কালাৰ। আৰু মই লাহেকৈ তামোলটো তাত থৈ দিলোঁ। এইটো এটা নাৰিকলৰ হিচাপত থৈছোঁ মই, এইটো হৈছে আমাৰ ফাইনেল লুক। চাওক কিমান ধুনীয়া লাগিছে, কমেণ্ট কৰিবচোন আপোনালোকে কেনেকুৱা লাগিছে দেখিবলৈ। আপোনালোকেও চেষ্টা এটা কৰি চাবচোন বনাবলৈ, অলপ সময় লাগে কিন্তু দেখিবলৈ বিৰাটেই ভাল লাগে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।